আজি আমি আৰম্ভ কৰিম কোঅৰ্ডিনেশ্যন কেমিষ্ট্ৰি। কোঅৰ্ডিনেশ্যন কেমিষ্ট্ৰিত ফাৰ্ষ্ট টপিক আছে, ফাৰ্ষ্ট আমাৰ হৈছে কোঅৰ্ডিনেশ্যন কেমিষ্ট্ৰি। কোঅৰ্ডিনেশ্যন কেমিষ্ট্ৰিত আমি আৰম্ভ কৰিম আজি ৱাৰ্নাৰ্ছ থিয়ৰী। ঠিক আছে, ফাৰ্ষ্ট ৱাৰ্নাৰ্ছ থিয়ৰী। তোমাৰ ৱাৰ্নাৰে কি কৰিছিল, চাৰিটা কোবাল্ট ক্লৰাইডৰ চলুশ্যন লৈছিল। CuCl3 চলুশ্যন চাৰিটা লৈছিল কোবাল্ট ক্লৰাইডৰ। চাৰিটাতে আমাৰ আছে CuCl3 কোবাল্ট ক্লৰাইডৰ চলুশ্যন আছে, গোটেইকেইটাতে কোবাল্ট ক্লৰাইডৰ চলুশ্যন আছে। তাৰে পিছত কি কৰিছিল, তোমাৰ ইয়াতে বেলেগ বেলেগ এমাউণ্টত এমনিয়া দিছিল। ধৰা ফাৰ্ষ্টত আমাৰ 6 মল এমনিয়া, তাৰপিছত 5 মল এমনিয়া, 3 মল এমনিয়া, 3 মল এমনিয়া আৰু 3 মল এমনিয়া। সৰি 6, 5, 4 মল এমনিয়া। অ'কে, কি কৈছোঁ, ৱাৰ্নাৰে চাৰিটা কোবাল্ট ক্লৰাইডৰ চলুশ্যন লৈছিল আৰু চাৰিটা কোবাল্ট ক্লৰাইডৰ চলুশ্যনত বেলেগ বেলেগ এমাউণ্টত এমনিয়া চলুশ্যন দিছিল। তাৰপিছত কি অবজাৰ্ভেশ্যন দেখা পাইছিল যে গোটেইকেইটা কালাৰ বেলেগ বেলেগ। যিটোত 6 মল এমনিয়া দিছিল তাতে তোমাৰ কালাৰটো য়েল্লো, তাৰপিছত নেক্সটটোত পাৰ্পল, তাৰপিছত গ্ৰীণ আৰু লাষ্টতো আমি দেখা পাইছিল ভায়লেট। অ'কে, কি কৈছোঁ, যিটোত 6 মল এমনিয়া দিছিল তাতে কালাৰটো হৈছিল য়েল্লো, য'ত 5 মল এমনিয়া দিছিল তাতে কালাৰটো হৈছে পাৰ্পল, য'ত 4 মল দিছিল তাতে এটাৰ গ্ৰীণ আৰু এটাৰ ভায়লেট। ইয়াৰ পিছত তোমাৰ কি কৰিছিল, তোমাৰ ইয়াতে AgNO3 এড কৰিছিল, AgNO3 এড কৰিছিল। AgNO3 এড কৰোঁতে চিলভাৰ নাইট্ৰেট তোমাৰ ফাৰ্ষ্টটোত 3 মল AgCl প্ৰেচিপিটেট পৰিছিল, ইয়াতে 2 মল AgCl প্ৰেচিপিটেট পৰিছিল। এই দুটাতে লাষ্টৰ দুটাত 1 মল চিলভাৰ ক্লৰাইডৰ প্ৰেচিপিটেট পৰিছিল। অ'কে, 1 মল চিলভাৰ ক্লৰাইডৰ প্ৰেচিপিটেট পৰিছিল। ঠিক আছে, এইটো হৈছে ৱাৰ্নাৰ্ছ থিয়ৰী। কি, ফাৰ্ষ্ট তোমাৰ চাৰিটা টেষ্ট টিউবত কোবাল্ট ক্লৰাইডৰ চলুশ্যন লৈছিল, লৈ পিনে ফাৰ্ষ্টটোত 6 মল এমনিয়া, তাৰপিছত 5 মল, 4 মল আৰু 4 মল এমনিয়া দিছিল। কি অবজাৰ্ভেশ্যন দেখা পাইছিল, ফাৰ্ষ্টটোৰ কালাৰ য়েল্লো, পাৰ্পল, গ্ৰীণ, ভায়লেট। আৰু তাৰে পিছত কি কৰিছিল, চিলভাৰ নাইট্ৰেট এড কৰিছিল। চিলভাৰ নাইট্ৰেট এড কৰোঁতে ফাৰ্ষ্ট যিটো টেষ্ট টিউব আছে তাতে 3 মল চিলভাৰ ক্লৰাইড, ছেকেণ্ডটোত 2 মল চিলভাৰ ক্লৰাইড আৰু লাষ্টত দুটাত 1 মল চিলভাৰ ক্লৰাইডৰ প্ৰেচিপিটেট পৰিছিল। ইয়াৰে ওপৰত ভিত্তি কৰি তোমাৰ ৱাৰ্নাৰে আমাক কম্পাউণ্ডবিলাকৰ ফৰ্মুলাবিলাক এনেকুৱা ধৰণৰ দিছিল। ঠিক আছে, আৰু যিটো আমাৰ ফাৰ্ষ্ট কম্পাউণ্ড আছে, যিটো য়েল্লো কম্পাউণ্ড আছিল তাৰ ফৰ্মুলাটো দিছিল এনেকুৱা ধৰণৰ CuNH3(6) Cl3। নেক্সট যিটো পাৰ্পল কালাৰ হৈছিল সেই কম্পাউণ্ডটোৰ ফৰ্মুলা হৈছে CuNH3(5)Cl। নেক্সট গ্ৰীণ CuNH3(4)Cl2Cl আৰু ভায়লেট CuNH3(4)Cl2Cl। এতিয়া দেখা পাইছা লাষ্ট যিটো কম্পাউণ্ড আছে, এই দুটা কম্পাউণ্ডৰ ফৰ্মুলা একে কিন্তু ইহঁতৰ প্ৰপাৰ্টি বেলেগ, আৰু এইবিলাকক আমি কি বুলি কওঁ, আইচোমাৰ। ঠিক আছে, দ্য কম্পাউণ্ড হুইচ হেভ দ্য ছেম মলিকুলাৰ ফৰ্মুলা বা ডিফাৰেণ্ট প্ৰপাৰ্টি ইজ কল্ড আইচোমাৰ। গতিকে আমাৰ লাষ্টৰ কম্পাউণ্ডটো হ'ব আইচোমাৰ। ৱাৰ্নাৰে এই তোমাৰ ফৰ্মুলাবিলাক দিয়াৰ পিছত কৈছিল যে প্ৰতিবাৰতে কোবাল্টৰ লগত এটা 6টা এমনিয়া বা 6টা এমনিয়া আৰু ক্লৰাইড লগ হৈ থাকিব। ফাৰ্ষ্টত চোৱা, কোবাল্টৰ লগত এমনিয়া কেইটা আছে, 6টা। ছেকেণ্ডটোত এমনিয়া 5টা, ক্লৰিন এটা, এইটা হ'ল টোটেল 6টা। থাৰ্ড আৰু ফ'ৰ্থত এমনিয়াম 4টা, ক্লৰিন 2টা, 4 6টা। তাৰমানে প্ৰতিবাৰতে কোবাল্টৰ লগত 6টা তোমাৰ কি লগ হৈ থাকিব,
এমোনিয়া বা ক্লোরাইড বা দুটা লগ হৈ ছয়টা লগ হৈ থাকিব এটা নেক্সট তুমি চাবা ইটো আমি এতিয়া সলিউশন বনাম এটো এটা সলিউশন বনাম তেতিয়া হলে কি হ'ব এটো তোমাৰ এনেকুৱা ধৰণে ভাঙি যাব এটো ইম্পৰ্টেন্ট CO NH3 whole 6 plus 3 Cl minus ঠিক আছে এটা চোৱা এই কম্পাউণ্ডটো মই ভাঙি দিছো এই কম্পাউণ্ডটো যেতিয়া পানী দি দিম তেতিয়া ভাঙি যাব এই যে স্কয়াৰ ব্ৰেকেটৰ ভিতৰত আছে এই স্কয়াৰ ব্ৰেকেটৰ ভিতৰখিনি এটা কোৱান্টিটি আৰু বাহিৰত যিখিনি আয়ন আছে এইখিনি ভাঙি যাব গতিকে মনৰ ফাৰ্ষ্ট চিত্ৰটো তাত আছিল গতিকে ইয়াতে সিলভাৰ নাইট্ৰেট দিয়াৰ ইয়াতে যেতিয়া আমি সিলভাৰ নাইট্ৰেট দিম তেতিয়া সিলভাৰ আৰু ক্লোৰিন লগ হৈ 3 মোল সিলভাৰ ক্লোৰাইডৰ প্ৰেচিপিটেট কৰিছে মই ইয়াতে 3টা ক্লোৰিন আছে সেইকাৰণে ফাৰ্ষ্ট যেটো কম্পাউণ্ড আছিল তাতে তোমাৰ 3 মোল সিলভাৰ ক্লোৰাইডৰ প্ৰেচিপিটেট কৰিছিল সেকেন্ডত ইয়াতে 2টা ক্লোৰিন আছে গতিকে 2 মোল সিলভাৰ ক্লোৰাইড লাষ্টত দুটাত বাহিৰত এটা ক্লোৰিন আছে সেই কাৰণে বা পিছৰ লাষ্টত দুটা আমাৰ 1 মোল সিলভাৰ ক্লোৰাইডৰ প্ৰেচিপিটেট কৰিছে ঠিক আছে এতিয়া চোৱা ওয়ার্নারে কি কৈছিল যে এটা পলিউশন কম্পাউন্ডত মেটেলে দুই ধৰণৰ ভ্যালেন্সি দেখায় এটা আছে প্রাইমারি ভ্যালেন্সি আৰু এটা আছে সেকেন্ডারি ভ্যালেন্সি ওয়ার্নাৰৰ এটো যে পোস্টুলেট যে এটা পলিউশন কম্পাউন্ডত মেটেলে দুই ধৰণৰ ভ্যালেন্সি দেখায় এটা আছে প্রাইমারি ভ্যালেন্সি এটা আছে সেকেন্ডারি ভ্যালেন্সি Okay, the primary valency to is ionizable, arrow. The secondary valency is non-ionizable. Primary valency is ionizable and secondary valency is non-ionizable. Right? It took much the ionized kolu. Ionized kolu a metro legation CO NH3 whole 6 3 plus 3 Cl minus. Yet is what. Ion की क्या उत्पन्न प्राइमरी वैलेंसी इसे आयोनाइजेबल इटू इसे आयोनाइजेबल प्राइमरी वैलेंसी आयोनाइजेबल और ये तो नॉन आयोनाइजेबल ओके इतना प्राइमरी वैलेंसी आयोनाइजेबल सेकेंडरी वैलेंसी नॉन आयोनाइजेबल इतना एक कंपाउंड होता है इटू আমি আয়নাইজ কৰিছো আয়নাইজ কৰাটো যেতিয়া আমি সলিউশন বনাম তেতিয়া কি হ'ব যেটো স্কয়াৰ ব্ৰেকেটৰ ভিতৰত আছে সেইটো এটা কোৱান্টিটি স্কয়াৰ ব্ৰেকেটৰ বাহিৰৰ খিনি এটা কোৱান্টিটি ইয়াতে ক্লোৰিন কেইটা উৎপন্ন হৈছে তিনিটা গতিকে প্ৰাইমাৰী ভ্যালেন্সি হ'ব 3 আৰু সেকেন্ডাৰী ভ্যালেন্সি নন আইডিয়েল ইয়াতে কেইটা আছে 6 গতিকে এটো কিমান হ'ব আমাৰ 6 গতিকে এই কম্পাউণ্ডৰ প্ৰাইমাৰী ভ্যালেন্সি 3 and secondary valency 6 এইটো কোৱেশ্চন আছে তোমাৰ পৰীক্ষা যে হোৱাট ইজ দা প্ৰাইমাৰী ভ্যালেন্সি অফ দা ফলোইং কম্পাউণ্ড যিকোনো এটা কম্পাউণ্ড দিব পাৰে তুমি জাস্ট কি মডিফাই বাহিৰত যিমানটা আয়ন আছে সেইটো হ'ব প্ৰাইমাৰী ভ্যালেন্সি আৰু ভিতৰত যিটো সংখ্যা আছে সেইটো হ'ব সেকেন্ডাৰী ভ্যালেন্সি এইটো হৈছে আমাৰ ওয়ার্নাৰছ থিওৰি ওকে এতিয়া চোৱা এতিয়া আহিল আমাৰ পলিউশন কম্পাউণ্ডত কিছুমান টাৰ্ম some important term some important term in coordination compound first situation hetu hoise ama coordination entity coordination entity mane hoise tomar central metal atom আৰু ligand এই দুটাক একেলগে কোৱা হয় কোঅৰ্ডিনেশন এন্টিটি বা সিম্পলি আমি কি ক'ব পাৰো সোৱা এই যেটো কোঅৰ্ডিনেশন কম্পাউণ্ড আছে এই কোঅৰ্ডিনেশন কম্পাউণ্ডত স্কয়াৰ ব্ৰেকেটৰ ভিতৰত যিখিনি আছে এইটো কোৱা হয় তোমাৰ কোঅৰ্ডিনেশন এন্টিটি এই টাইমটো কোৱা হয় আমাৰ কি এইখিনি কোৱা হয় কোঅৰ্ডিনেশন এন্টিটি যেটো মেটেল CO কোবাল্ট মেটেল আৰু লিগ্যান্ড NH3 এটো লিগ্যান্ড OS অলপ পিছত লিগ্যান্ড মানে কি মেটেল আৰু লিগ্যান্ড এই দুটা একেলগে স্কয়াৰ ব্ৰেকেটৰ ভিতৰত থাকে আৰু সেই খিনি কোৱা হয় কোঅৰ্ডিনেশন এন্টিটি নেক্সট আমাৰ আহিল সেন্ট্রাল মেটেল এটম ঠিক আছে নেক্সট এই যেটো কোবাল্ট আছে সেন্ট্রাল মেটেল এটম নেক্সট সেন্ট্রাল মেটেল
এটম অর আয়ন এর কোবাল্ট এই যে কোবাল্ট আছে এই কোবাল্টটো মেটেল এইটোক আমি কি বলি কম সেন্ট্রাল মেটেল এটম বা আয়ন নেক্সট আইল তোমার লিগ্যান্ড ওকে লিগ্যান্ড লিগ্যান্ড মানে হৈছে মেটেলৰ লগত যেটো লগ হৈ থাকে এইটো কয় লিগ্যান্ড বা লিগ্যান্ড মানে হৈছে atom or ion or molecule which can donate electron pair is called ligand ligandor ভাগ আছে মই অলপ পিছত কৈ আছো বাৰু simply ligand মানে কি ligand মানে যে ইলেক্ট্ৰন পেয়াৰ ডোনেট কৰে সেই বিলাকক কোৱা হয় ligand ঠিক আছে ইয়াতে মই কৈছো সেন্ট্রাল মেটেল এটম ligand এই দুটা লগ হৈ তোমাৰ কি হ'ব কোঅর্ডিনেশন এন্টিটি ওকে সেন্ট্রাল মেটেল এটম ligand तो আমি স্কয়ার ব্র্যাকেটৰ ভিতৰত লিখিম এইটো কোঅর্ডিনেশন এন্টিটি নেক্সট তোমাৰ এইটো কোবাল্টটো কয় সেন্ট্রাল মেটেল বেলেগ মেটেলও হ'ব পাৰে নিকেল পেলেডিয়াম প্লাটিনাম বেলেগ মেটেলও হ'ব পাৰে নেক্সট তোমাৰ লিগ্যান্ড মানে কি যে ইলেক্ট্ৰন পেয়াৰ ডোনেট কৰে সেইটো কয় লিগ্যান্ড আৰু তোমাৰ মেটেলৰ লগত যিমানটা আছে সেইটো কয় কোঅর্ডিনেশন এটা স্যার লিগ্যান্ড যে ঠিক আছে এছাড়া ligand itu important ইয়াৰ পৰা কোৱেশ্চন আহি থাকে ligand means which can donate electron pair which can donate electron pair is called ligand ligandৰ ভাগ আছে নাম্বার 1 monodentate ligand or unidentate ligand okay monodentate or unidentate ligand means they can donate one electron pair they can donate one electron pair for example water H2O water lone pair আছে ammonia lone pair আছে জানো বা Cl- এইবিলাকক আমি কি বুলি কম monodentate ligand next is bidentate ligand এ তুমি কি কৰিব donate two electron pair simply two electron pair example ethylene diamine en ethylene diamine NH2 আমি যদিও ফুল নামটো তো ethylene diamine CH2 NH2 কিন্তু আমি জেনারেলি en বুলি লিখো বা অক্সালেটো OX অক্সালেটো C2H4 C2O4 2- हे bidentate ligand দুটা ধৰণৰ এটম থাকিব তাৰমানে চা ইয়াতে এই দুটা নাইট্ৰজেনে তোমাৰ মেটেলক কি কৰিব ইলেক্ট্ৰন পেয়াৰ ডোনেট কৰিব এটো এটমও ডোনেট কৰিব আৰু এইটো নাইট্ৰজেনও ডোনেট কৰিব এই দুটা নাইট্ৰজেনে ডোনেট কৰিছে ইয়াতে চা এইটো নাইট্ৰজেনৰ একজন লোন পেয়াৰ আছে এইটো নাইট্ৰজেনৰ একজন লোন পেয়াৰ আছে সেই তোমাৰ মেটেলক কি কৰিব পাৰিব ডোনেট কৰিব পাৰিব বা দুজন ইলেক্ট্ৰন পেয়াৰ ডোনেট কৰিব গতিকে এইটো হৈছে তোমাৰ bidentate ligand ঠিক আছে যদি তিনিটা ডোনেট কৰে tridentate আৰু যদি বেছিকে ডোনেট কৰে সেইবিলাকক কোৱা হয় polydentate ligand ঠিক আছে নেক্সট আমাৰ লিখে polydentate ligand এটা polydentate poly মানে কি বেছি polydentate poly মানে বেছি গতিকে বেছি ইলেক্ট্ৰন পেয়াৰ ডোনেট কৰিব ফৰ এক্সাম্পল EDTA ethylene diamine tetraacetate আমি সিম্পলি EDTA বুলি লিখো EDTA ethylene diamine tetraacetate এর নামটোৰ পৰা চোৱা ethylene diamine হলি তোমাৰ নামটো কি ethylene diamine tetraacetate जैसा ethylene diamine হলি তোমার NH2 গ্রুপ কেইটা লিখব দুটা NH2 গ্রুপ আছে দুটা NH2 গ্রুপ থাকলে NH2 গ্রুপ দুটা আছে গতিকে নাইট্রোজেন কেইটা হ'ব দুটা নাইট্রোজেন ডোনেট করব টেট্রা এসিটেট
এসিটেট হলে CH3 COO মাইনাস এই অক্সিজেনটো ডোনেট করব তাহলে 4টা গ্রুপ আছে গতিকে আমার 4টা কি আছে অক্সিজেন ডোনেট করব টোটাল ডোনার এটম কেইটা হবে 6টা আর ডোনার এটম মানে কি ধরা কথাটো কৈছো অ্যামোনিয়া অ্যামোনিয়াটো লিগান এই অ্যামোনিয়ার ইলেকট্রন পেয়ার কোনি ডোনেট করব নাইট্রোজেন ইলেকট্রন পেয়ার মেটালক ডোনেট করব গতিকে এই নাইট্রোজেনটো কোয়া হয় ডোনার এটম ঠিক আছে ইয়াতে এই একটু নাইট্রোজেন ডোনার এটম ইয়াতে এই অক্সিজেনটো ডোনার এটম কারণ টোটাল ডোনার এটম কেইটা আছে 6টা গতিকে এইটো এটা হবে তোমার পলিডেন্টেড লিগান নেক্সট আৰু এই ধৰণৰ লিগান আছে এইটো কয় এম্পিডেন্টেড লিগান ঠিক আছে যা এম্পিডেন্টেড লিগান মানে এম্পিডেন্টেড লিগান এম্পিডেন্টেড লিগান মানে যে তোমাৰ মনোডেন্টেড লিগান বাইডেন্টেড লিগান কিন্তু এটা সময়ত এটাই ইলেক্ট্ৰন পেয়াৰ ডোনেট কৰিব পাৰে ধৰা এনোটো তোমাৰ কেতিয়াবা বনডাল মেটেৰিয়েলৰ লগত বন নাইট্ৰজেনত থাকিব আৰু কেতিয়াবা অক্সিজেনৰ লগত বন ফৰ্ম হ'ব এটা দুটা ডোনাৰ এটম আছে নাইট্ৰজেনৰ ডোনাৰ এটম অক্সিজেনৰ ডোনাৰ এটম কিন্তু নাইট্ৰজেন আৰু অক্সিজেনে একে সময়তে ইলেক্ট্ৰন পেয়াৰ ডোনেট কৰিব নোৱাৰে যদি নাইট্ৰজেন ডোনেট কৰে অক্সিজেন ডোনেট কৰিব নোৱাৰে আৰু অক্সিজেন ডোনেট কৰিলে নাইট্ৰজেনে ডোনেট কৰিব নোৱাৰে মানে ডোনাৰ এটম দুটা আছে কিন্তু এটা সময়ত এটাইহে ডোনেট কৰিব পাৰে আৰু তেনেকুৱা ধৰণৰ লিগাণ্ডক কোৱা হয় আমাৰ এম্বিডেন্টেড লিগান which can ligate through different donor atom is called এম্বিডেন্টেড লিগান এক্সাম্পল হলে NO2 বা আমি সিয়ান কার্বন দ্বারা বন্ড ফর্ম হ'ব পাৰে বা নাইট্রোজেনের দ্বারা বন্ড ফর্ম হ'ব পাৰে ঠিক আছে আৰু তোমাৰ আছে এসিয়ান থায়োসায়ানেটো M আইসোথায়োসায়ানেটো নাইট্রিটো নামবিলাক বেলেগ বেলেগ হ'ব যদি অক্সিজেনৰ দ্বাৰা বন্ড ফৰ্ম হয় নামটো বেলেগ নাইট্রোজেনৰ বন্ড ফৰ্ম হ'লে নামটো বেলেগ ঠিক আছে নেক্সট আহিল আমাৰ কোঅর্ডিনেশন নাম্বার নেক্সট ইম্পর্টেন্ট কোঅর্ডিনেশন নাম্বার কোঅর্ডিনেশন নাম্বার মানে হৈছে তোমাৰ মেটেৰিয়েলৰ লগত কিমানটা ডোনাৰ এটম বন্ড হৈ আছে ধৰা এইটো 3+ এইটো যদি মই আকো এইটো 6টা এনেকুৱা ধৰণৰ CO NH3 মানে কেইটা আছে ইয়াতে 6টা CO NH3 6টা ইয়াতে তুমি দেখা পাইছা যে কোবাল্টৰ লগত কিমানটা নাইট্ৰজেন লগ হৈ আছে 6টা গতিকে কোঅর্ডিনেশন নাম্বার কিমান হ'ব এই কম্পাউণ্ডৰ ক্ষেত্ৰত কোঅর্ডিনেশন নাম্বার CN হ'ব তোমাৰ 6 কেনেকৈ চোৱা 1 2 3 4 5 6 সো কোবাল্টো 6টা নাইট্ৰজেনৰ লগত বন্ড ফৰ্ম কৰি আছে গতিকে ইয়াতে কোঅর্ডিনেশন নাম্বার আমাৰ কিমান হ'ব 6 ঠিক আছে বা ধৰা এই কম্পাউণ্ডটো PT NH3 whole 2 Cl2 এইটো যদি আমি একো এইটো শেপ বিলাক বেলেগ বেলেগ হ'ব PT NH3 whole 2 NH3 দুটা Cl দুটা কেইটাৰ লগত লগ হৈ আছে 4টাৰ লগত গতিকে কোঅর্ডিনেশন নাম্বার আমাৰ কিমান হ'ব 4 1 2 3 4 বা আমি সিম্পলি ক'ব পাৰোঁ কোঅর্ডিনেশন নাম্বার মানে হৈছে তোমাৰ কিমানডাল মেটেলে কিমানডাল বন্ড ফৰ্ম কৰি আছে এইটো হৈছে কোঅর্ডিনেশন নাম্বার এটা চাবা কিন্তু বহুতে এটা ভুল কৰে যে পৰীক্ষাত এনেকুৱা ধৰণৰ যদি চিম্পলে হয় কিন্তু তুমি কেতিয়াবা এনেকুৱা ধৰণৰ দিয়ে দিয়ে এতিয়া চোৱা CO EN whole 3 এই কম্পাউণ্ডটোত কোঅর্ডিনেশন নাম্বার কিমান এই কম্পাউণ্ডটো কিন্তু কোঅর্ডিনেশন নাম্বার 6 হ'ব ৰা যদি তোমালোকে মন কৰা এইটো কম্পাউণ্ডত CO NH3 whole 6 এই কম্পাউণ্ডটোত কোঅর্ডিনেশন নাম্বার মই কিমান লিখিছিলোঁ কোঅর্ডিনেশন নাম্বাৰটো 6 PT NH3 whole 2 Cl2 এই কম্পাউণ্ডটোত কোঅর্ডিনেশন নাম্বার কিমান আছিল 4 বা কিছুমানে এনেকুৱা ধৰণে ভাবে যে ইয়াতে 6 আছে গতিকে 6 ইয়াতে 2 2 4 গতিকে 4 এইটো কিন্তু ভুল কিয় কাৰণ সেই হিচাপে যদি এইটোত চোৱা এইটোৰ কোঅর্ডিনেশন নাম্বার কিমান হ'ব 3 কিন্তু নহয় এইটোৰো কোঅর্ডিনেশন নাম্বার আমাৰ কিমান হ'ব এইটোৰো কোঅর্ডিনেশন নাম্বার 6 হ'ব চাবা মই আগতে কৈছোঁ EN মানে ইথিলিন ডায়ামাইন বাইডেন্টেড লিগান আৰু এটা ইথিলিন ডায়ামাইনে তোমাৰ কেইডাল বান্ধনী গঠন কৰিব
ইএন বাইডেন্টেড লিগান এটা ইএনে দুইডাল বান্ধনী গঠন কৰিব গতিকে তিনিটা তোমাক ইএনে কেইডাল বান্ধনী গঠন কৰিব ছয়টা গতিকে কিমান হ'ব 6 চাবা এটা ইএনে দুইডাল বান্ধনী গঠন কৰিছে আমি ইএনটো এনেকুৱা ধৰণে লিখো এটা ইএনে ইএন কেইটা আছে 1 2 3 ইএন তিনিটা আছে কিন্তু বান্ধনী কেইডাল আছে ছয়ডাল গতিকে আমাৰ কিমান হ'ব কোঅৰ্ডিনেশ্যন নাম্বাৰটো হ'ব আমাৰ এইটোৰো 6 মন ৰাখিবা नेक्स्ट है कोऑर्डिनेशन पॉलीहेड्रा कोऑर्डिनेशन पॉलीहेड्रा कोऑर्डिनेशन पॉलीहेड्रा मीन्स तुम्हार सेंट्रल मेटल एटमर काखत लिगान बिलाक की धरन থাকে अरेंजमेंट ऑफ द लिगान अराउंड द सेंट्रल मेटल एटम ते धरा कोऑर्डिनेशन नंबर 6 হলে আমাৰ শেপটো কেনেকুৱা হ'ব অক্টাহাইড্রাল হেসপাথৰ পাইছিলা কোঅৰ্ডিনেশ্যন নাম্বাৰ 6 হলে ছয়টা লিগান থাকে অক্টাহাইড্রাল হ'ব আৰু যদি ধৰা পাঁচটা থাকে পাঁচটা থাকিলে আমাৰ কি হ'ব স্কয়াৰ প্লেনাৰ এটো কি হ'ব অক্টাহাইড্রাল স্কয়াৰ পিৰামিডাল বা তোমাৰ পাঁচটা হলে তোমাৰ আৰু আমাৰ এটা আছে কি হৈছে টিবিপি ট্রাইগোনাল বাইপিৰামিডাল হ'ব পাৰে টিবিপি নেক্সট তোমাৰ যদি চাৰিটা থাকে তোমাৰ চাৰিটা হলে তোমাৰ হয়তো টেট্ৰাহাইড্রাল হ'ব পাৰে কোঅৰ্ডিনেশ্যন নাম্বাৰ যদি 4 হয় কোঅৰ্ডিনেশ্যন নাম্বাৰ যদি 4 হলে তো আমাৰ কি হ'ব টেট্ৰাহাইড্রাল আৰু বা কোঅৰ্ডিনেশ্যন নাম্বাৰ যদি 4 হয় আৰু এটা আমি শেপ পাওঁ সেইটো হৈছে স্কয়াৰ প্লেনাৰ এইবিলাক হৈছে কোঅৰ্ডিনেশ্যন পলিহেড্ৰা মানে arrangement of the ligand around the central metal atom central metal atomৰ চাৰিওপিনে তোমাৰ লিগান বিলাক কি ধৰণে সজ্জিত হৈ আছে এটোকে আমি কোৱা হয় কোঅৰ্ডিনেশ্যন পলিহেড্ৰা যদি ছয়টা লিগান থাকে গতিকে সদায় শেপটো আমাৰ কি হ'ব অক্টাহাইড্রাল মন ৰাখিবা শেপ অক্টাহাইড্রাল যদি ছয়টা লিগান থাকে শেপটো হ'ব আমাৰ অক্টাহাইড্রাল যদি পাঁচটা লিগান থাকে হয় স্কয়াৰ পিৰামিডাল নহলে টিবিপি আৰু যদি চাৰিটা লিগান থাকে শেপটো টেট্ৰাহাইড্রাল বা স্কয়াৰ প্লেনাৰ কিন্তু আমাক হাই সেকেন্ডাৰী লেভেলত এই দুটাই লাগে অক্টাহাইড্রাল আৰু টেট্ৰাহাইড্রালে বেছি আমাৰ ইম্পৰ্টেন্স থাকিব ঠিক আছে নেক্সট আইলা আমাৰ হোমোলেপ্টিক আৰু হেটাৰোলেপ্টিক কমপ্লেক্স হোমোলেপ্টিক আৰু হেটাৰোলেপ্টিক পৰীক্ষাত এক্সাম্পল দিব পাৰে একদম ইজি হোমোলেপ্টিক মানে কি যদি গোটেইকেইটা লিগান একে ধৰণৰ হয় সেইটো কয় হোমোলেপ্টিক মানে এটা এই কম্পাউণ্ডটো CONH3 হোল 6 3Cl3 এই কম্পাউণ্ডটোত কোবাল্টৰ লগত কি লগ আছে এমোনিয়া লগ হৈ আছে ছয়টা এমোনিয়া আছে ঠিক আছে কিন্তু গোটেইকেইটা এমোনিয়া গতিকে এইটো কয় হোমোলেপ্টিক আৰু হেটাৰোলেপ্টিক মানে যদি এটাতকৈ বেছি ধৰণৰ লিগান লগ হৈ থাকে সেইটো কয় হেটাৰোলেপ্টিক তাৰমানে এইটো চোৱা ইয়াতে কোবাল্টৰ লগত দুই ধৰণৰ লিগান লগ আছে এমোনিয়া আৰু ক্লোৰিন গতিকে এইটোক আমি কি বুলি ক'ম হেটাৰোলেপ্টিক কমপ্লেক্স মই দেখিবা হোমোলেপ্টিক মানে যদি একে ধৰণৰ লিগান থাকে সেইটো কয় হোমোলেপ্টিক আৰু যদি এটাতকৈ বেছি ধৰণৰ লিগান থাকে সেইটো কোৱা হয় হেটাৰোলেপ্টিক ঠিক আছে এটা আমি নেক্সট খুব ইম্পৰ্টেন্ট বস্তুটো হৈছে এতিয়া একিনিয়াত মনত ৰাখিব লগা কথা এক্সাম্পল সুধে পৰীক্ষা আৰু চেপ্টাৰটো খুব কম মাৰ্ক আছে 3 মাৰ্ক আছে মানে ঠিক আছে এটা স্যাৰ তুমি ফাৰ্স্ট নমেনক্লেচাৰ নমেনক্লেচাৰ এটা এটা কথা মন কৰিবা যে কোঅৰ্ডিনেশ্যন কম্পাউণ্ড মেইনলি তিনি ধৰণৰ আছে ঠিক আছে CO ৰাইট এটা আছে CO NH3 হোল 4 Cl2 Cl এইটো এক ধৰণৰ CO K4 Fe মই এক্সাম্পল দি যাম আৰু একেলগে ৰুল কেইটাও কৈ যাম ইয়াতে নেক্সট আৰু এটা আছে PT NH3 হোল 2 Cl2 মেইনলি আমাৰ এই তিনি ধৰণৰ কোঅৰ্ডিনেশ্যন কম্পাউণ্ড পোৱা যায় টাইপ তিনিটা এইটো এটা টাইপ এইটো এটা টাইপ এইটো এটা টাইপ ডিফাৰেন্স কি আছে ডিফাৰেন্স আছে এইটোত যেটো কোঅৰ্ডিনেশ্যন এন্টিটি আছে সেইটো হৈছে কেটায়ন এইটো হৈছে এনায়ন আৰু এইটো হৈছে নিউট্ৰেল
কাৰণে চাবা Cl2 anion যদি Cl2 anion হয় যেটো স্কয়াৰ ব্ৰেকেটৰ ভিতৰত আছে বা কোঅৰ্ডিনেশন এন্টিটো কি হ'ব তো পজিটিভ ঠিক আছে নেক্সট পটাছিয়ামটো আমি জানো পজিটিভ গৰিকে ইয়াৰে কোঅৰ্ডিনেশন এন্টিটো কি হ'ব নেগেটিভ নেক্সট এটোত কোনো ধৰণৰ চাৰ্জ নাই গতিকে এটো কয় নিউট্ৰেল ইয়াৰ ওপৰত চাবা কি কৈছো যে কোঅৰ্ডিনেশন কম্পাউন্ড আমি তিনি ধৰণৰ আমি পাম মেইনলি পৰীক্ষাত এৰি এক্সাম্পল মই কেটা মানে কৰি দিম কিন্তু বহুত তোমাৰ পৰীক্ষা আহিব পাৰে ঠিক আছে কাৰণ ইয়াতে Clত ঠাই যদি মই বিয়াৰ লিখি দিও নামটো চেঞ্জ হৈ যাব Clৰ জায়গাত নামটো লিখি দিলে নামটো চেঞ্জ হৈ যাব মই এতে Cl লিখিছো বাৰু ফাৰ্স্ট ৰুলটো হৈছে মই ৰুল কেইটা এপ্লাই কৰি যাম ফাৰ্স্ট ৰুলটো হৈছে ফাৰ্স্ট আমি কেটায়নৰ নামটো আগতে লিখিব লাগে ঠিক আছে কেটায়ন এৰে চাবা ইয়াৰে এই নামটো কেটায়ন কোঅৰ্ডিনেশন গাদি এইটো কেটায়ন ইয়াৰে এইটো কেটায়ন এইটোৰ নামটো কি কে মানে কি পটাছিয়াম লিখিলা পটাছিয়াম নেক্সট আৰু ইয়াতে আমি এইটোৰ নাম লিখিব লাগিব নেক্সট ৰুলটো হৈছে যে আমি সেন্ট্ৰেল মেটেল যেটো আছে তাৰ আগত লিগ্যান্ডৰ নামবিলাক লিখিব লাগে এলফাবেটিক্যাল অৰ্ডাৰত write the name of the ligand in alphabetical order before the name of central metal atom যে central metalৰ আগত লিগ্যান্ডৰ নামবিলাক আমি alphabetical order লিখিব লাগিব তাৰে কাৰণে লিগ্যান্ড বিলাকৰ কিছুমান নাম আছে এটা ধৰা NH3 মানে অ্যামোনিয়া কিন্তু আতে ঠিক আছে বা Cl মানে ক্লোৰাইড আমি এতে কিন্তু কি বুলি কম ক্লোৰিডো এই চাৰ্ট এখন আছে মই পিছত তোমালোকক দি আছো ঠিক আছে বা NH3 মানে হৈছে এমাইন ওকে এনে অ্যামোনিয়া বুলি কও লিগ্যান্ড হিচাপে নাম বুলি হ'ব এমাইন Cl মানে হৈছে ক্লোৰিডো এমাইন আৰু ক্লোৰিডো এটা কোনটো আগতে আহিব এলফাবেটিক্যাল অৰ্ডাৰত এটা আগতে আহিব গতিকে এমাইনটো আমি আগতে লিখিম নেক্সট এমাইন কেইটা আছে আমাৰ চাৰিটা আছে গতিকে আইটো আমি লিখিম টেট্ৰা এমাইন মাজত গ্যাপ নাই টেট্ৰা এমাইন ক্লোৰিন দুটা আছে ডাই ক্লোৰিডো লিগ্যান্ডৰ নাম লিখা হোৱাৰ পিছত মেটেলটোৰ নাম মেটেলটো কি আছে কোবাল্ট লিখিলো মেটেলটোৰ নাম লিখা হোৱাৰ পিছত ৰুলটো হৈছে যে মেটেলটোৰ অক্সিডেশন ষ্টেট আমি লিখিব লাগে ব্ৰেকেটত আৰু ৰোমান সংখ্যা ইয়াতে অক্সিডেশন ষ্টেট লিখিব লাগিব এটো অক্সিডেশন ষ্টেট হ'ব আমাৰ 3 ফাৰ্স্ট ষ্টেট কৈছিলে ৰেডক্স চেপ্টাৰ কোঅৰ্ডিনেশন অক্সিডেশন ষ্টেট কেনেকৈ 3 তাৰে পিছত এটা গ্যাপ দি পিনে এটো ক্লোৰাইড এটো ক্লোৰাইড এটা কথা মন কৰিবা এটো ইটা লিখিছো ক্লোৰিডো এতে লিখিছো ক্লোৰিড ক্লোৰাইড কাৰণ এতে Cl2 কি হিচাপে আছে লিগ্যান্ড হিচাপে আছে সেইকাৰণে ক্লোৰিডো এটো Cl কিন্তু লিগ্যান্ড হিচাপে নাই সেইকাৰণে তো কি লিখছো মই জাস্ট ক্লোৰাইড হিচাপে লিখিছো কি কৈছো বুজি পাইছা না ফাৰ্স্ট আৰু নেক্সট এটো एग्जांपल যা কেটায়নৰ নামটো লিখিলো নেক্সট কোঅৰ্ডিনেশন এন্টিটিৰ নাম লিখিম আৰু এখানে আমি প্ৰথমতে কি লিখিম লিগ্যান্ডৰ নাম চিয়ান মানে হৈছে সায়ানো কেইটা আছে 6টা গতিকে লিখিম 6টা আমি বুঝা হেক্সা কেইটা আছে সায়ানো ইয়াতে এটা ৰুল আছে যে যদি কোঅৰ্ডিনেশন এন্টিটিটো নেগেটিভ হয় তেতিয়ালে মেটেলৰ নামৰ পিছত ATE সাফিক্স যোগ হ'ব এনে এটো কি আইৰন এটো আমি লিখিম ফেৰেট অক্সিডেশন ষ্টেট দেখো কিমান হ'ব অক্সিডেশন ষ্টেট 2 কেনেকৈ ধৰা আইৰণৰ অক্সিডেশন ষ্টেট উলিয়াব লাগে ধৰা সাপোজ আইৰণৰ অক্সিডেশন ষ্টেট x পটাছিয়ামৰ অক্সিডেশন ষ্টেট কিমান 1 প্লাস আইৰণৰ x প্লাস চিয়ানৰ -1 চিয়ানৰ -1 ইজ ইকুয়াল টু 0 ফাৰ্ষ্টত যে কিলা গতিকে x ইজ ইকুয়াল টু কিমান হ'ব 2 ঠিক আছে গতিকে আৰু এটা কথা এই অক্সিডেশন ষ্টেটটো কিন্তু এনেকুৱাকৈ লিখা লাগিব যদি তুমি এনেকুৱা ধৰণে লিখা এইটো কিন্তু ভুল ৰোমান সংখ্যা লিখিব লাগিব এইটো মতে কলা কথা আৰু নেক্সট তোমাৰ চোৱা এইটো PTNH3 হোল টু Cl2 এটো একদম সিম্পল জাস্ট NH3 আৰু Cl এমাইন ক্লোৰিডো এমাইন কেইটা আছে দুটা ডাইএমাইন নেক্সট ক্লোৰিন দুটা ডাই ক্লোৰিডো প্লেটিনাম আৰু নেক্সট অক্সিডেশন নাম্বাৰ হ'ব এইটো তোমাৰ 2 চাবা আৰু প্ৰথমৰ পৰা কৈছো এইকেইটাৰ ক্ষেত্ৰত আৰু এক ধৰণৰ আছে এইটো কৈ আছো অলপ পিছত ফাৰ্স্ট আমি মেটেল যেটা কোঅৰ্ডিনেশন কম্পাউন্ড এটাৰ নাম লিখিম ফাৰ্স্ট আমি লিখিম মেটেলটো যেটো কেটায়নিক পাৰ্ট আছে কেটায়নিক পাৰ্টৰ নামটো লিখিম ফাৰ্স্ট কম্পাউন্ডত এইটো কেটায়ন
কোৰিলেশ্যন এন্টিটিটো কেটায়ন গতিকে কোৰিলেশ্যন এন্টিটিটো আমি নাম লিখিম নেক্সট ইয়াতে যেটো পটাছিয়াম আছে পটাছিয়ামটো কি আমাৰ কেটায়ন পটাছিয়ামটো কেটায়ন আৰু পটাছিয়ামৰ নামটো আগতে লিখিছো ঠিক আছে আৰু এইটোতে কেটায়ন এনায়ন নাই নিউট্ৰেল এটিকেটৰ কথা নাই নেক্সট আমি যেটো কোৰিলেশ্যন এন্টিটি আছে কোৰিলেশ্যন এন্টিটিৰ নামটো লিখাৰ কাৰণে আমি কি কৰিব লাগিব ফাৰ্স্ট মেটেল যেটো মেটেল আছে মেটেলৰ নামৰ আগত লিগ্যান্ড বিলাকৰ নাম আমি এলফাবেটিক্যাল অৰ্ডাৰত লিখিম ঠিক আছে তোমাৰ এতে মেটেল কোবাল্টৰ নামৰ আগত মেটেল বিলাকৰ নাম লিখিছো এমাইন আৰু ক্লোৰিড এমাইন কেইটা আছে 4টা গতিকে টেট্ৰা মন কৰিবা 4টা থাকাই টেট্ৰা দুটা থাকা কাৰণে ডাই টেট্ৰা এমাইন ডাই ক্লোৰিড কোবাল্ট নেক্সট মেটেলৰ অক্সিডেশন ষ্টেট 3 আৰু তো ক্লোৰাইড ইয়াতে তোমাৰ Fa পটাছিয়াম চিয়ান মানে সায়নো কেইটা আছে 6টা গতিকে হেক্সা সায়নো Fe এটা চোৱা যদি কোৰিলেশ্যন এন্টিটিটো এনায়ন হয় মেটেলটোৰ নামৰ পিছত ATE যোগ হ'ব ঠিক আছে নেক্সট এটো এমোনিয়া দুটা ডাইএমাইন ডাইক্লোৰিড প্লেটিনাম আৰু এটা সিম্পল আৰু এটা চাবা এটা ৰুল আছে যদি মেটেলৰ নামত আমাৰ যদি মেটেলটোৰ নামতে ডাই ট্ৰাই এনেকুৱা ধৰণৰ প্ৰিফিক্স থাকে তেতিয়া হলে আমি আৰু ডাই ট্ৰাই লিখিব নোৱাৰো ঠিক আছে কি কৈছো ইয়ান মানে হৈছে ইথেন 1 2 ডাই এমাইন ওকে ইথেন 1 2 ইয়ানৰ লিগ্যান্ড হিচাপে নাম ইথেন 1 2 ডাই এমাইন এসা ইয়ানৰ এটা আমি তিনিটা থাকাই কি লিখিব লাগে ট্ৰাই কিন্তু এইটোৰ ক্ষেত্ৰত আমি লিখিব নোৱাৰো কাৰণ মেটেলটোৰ নামতে কি আছে এটা নিউমেৰিকেল প্ৰিফিক্স আছে তাৰমানে যিবিলাক তোমাৰ লিগ্যান্ডৰ নামটোত নিউমেৰিকেল প্ৰিফিক্স তাৰমানে ডাই ট্ৰাই এনেকুৱা ধৰণৰ শব্দ আছে তাৰে পিছত আমি ইয়াৰ সংখ্যা বুজাৰ কাৰণে আমি ডাই ট্ৰাই এইটা ইউজ কৰিব নোৱাৰো তাৰে কাৰণে আমি ইউজ কৰিম 20 যদি দুটা থাকে 20 যদি তিনটা থাকে আমি কি ইউজ কৰিম 30 এনেকুৱা ধৰণৰ গতিকে এইটোৰ নামটো কেনেকুৱা হ'ব চাবা ইএন মানে ইথেন 1 2 ডাইএমাইন এটো আমি লিখিম 30 কেইটা আছে তিনটা আছে সেইকাৰণে আমি কি লিখছো 30 ইথেন 1 2 ইএন মানে 30 1 2 ডাইএমাইন ঠিক আছে নেক্সট CO মানে কোবাল নেক্সট অক্সিডেশন স্টেট 3 তাৰ পিছত এটো ক্লোৰাইড এটাই ৰুল বেলেগ কি যদি মেটেলটোৰ নামৰ আগত মেটেলটোৰ নামত ডাই ট্ৰাই এনেকুৱা ধৰণৰ নিউমেৰিকেল প্ৰিফিক্স আছে তেতিয়াহলে আমি আৰু ডাই ট্ৰাই এনেকুৱা ধৰণৰ তোমাৰ প্ৰিফিক্স আমি ইউজ কৰিব নোৱাৰো আমি যদি তেনেকুৱা ধৰণৰ লিগ্যান্ডৰ নাম্বাৰ বুজাৰ কাৰণে 20 30 এনেকুৱা ধৰণৰ প্ৰিফিক্স বিলাক ইউজ কৰিম যদি দুটা থাকে 20 যদি তিনটা থাকে 30 ইউজ কৰিম ইয়াতে আমাৰ ইয়ান ইথেন 1 2 ডাইএমাইন কেইটা আছে তিনটা থাকাই মই কি লিখছো 30 ঠিক আছে বাকিখিনি এজ ইউজুৱেল ওকে আৰু আমি পিছত এক্সাম্পল কৰিম বাৰু পিছত যিকোনো আছে চেপ্টাৰটোৰ পিছত আৰু এক্সাম্পল আছে তেতিয়া আমি কৰি ৰাখিম আজি লিখিব ইমানে ৰাখি